রাজধানী দিল্লীত 6.1 প্রাবল্যৰ প্ৰচণ্ড ভূমিকম্প 2:50 অনুভূত হয় এই প্ৰবল ভূমিকম্পটো হতাহতৰ খবৰ এই মুহূৰ্তলৈ জানিব পৰা হোৱা নাই প্ৰচণ্ড শীত প্ৰৱাহৰ মাজতে বৃহস্পতিবাৰে দিল্লী আৰু কাষৰীয় অঞ্চলত অনুভূত হয় ভূমিকম্পৰ জোকাৰণি ন্যাশনেল চেণ্টাৰ ফৰ ছিছমলজিৰ মতে 6.1 প্ৰাবল্যৰ ভূমিকম্পটোৰ অভিকেন্দ্ৰ আফগানিস্তানৰ ওচৰত আছিল দুপৰীয়া 2:50 দিল্লীত কম্পন অনুভূত হৈছিল পাকিস্তানৰ লাহোৰত আৰু পুঞ্চকে ধৰি জম্মু আৰু কাশ্মীৰৰ কিছু কিছু অংশতো কম্পন অনুভূত হৈছিল ভূমিকম্পৰ ফলত কোনো প্ৰাণহানিৰ বা সম্পত্তিৰ ক্ষতি হোৱাৰ কোনো তাৎক্ষণিক খবৰ পোৱা হোৱা নাই প্ৰচণ্ড শীত প্ৰৱাহৰ মাজতে বৃহস্পতিবাৰে দিল্লী আৰু কাষৰীয় অঞ্চলত অনুভূত হয় ভূমিকম্পৰ জোকাৰণি ন্যাশনেল চেণ্টাৰ ফৰ ছিছমলজিৰ মতে 6.1 প্ৰাবল্যৰ ভূমিকম্পটোৰ অভিকেন্দ্ৰ আফগানিস্তানৰ ওচৰত আছিল দুপৰীয়া 2:50 দিল্লীত কম্পন অনুভূত হৈছিল পাকিস্তানৰ লাহোৰত আৰু পুঞ্চকে ধৰি জম্মু আৰু কাশ্মীৰৰ কিছু কিছু অংশতো কম্পন অনুভূত হৈছিল ভূমিকম্পৰ ফলত কোনো প্ৰাণহানিৰ বা সম্পত্তিৰ ক্ষতি হোৱাৰ কোনো তাৎক্ষণিক খবৰ পোৱা হোৱা নাই News Desk Report, News 13.